হেল্ল' ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই চেনেল। আজি মই আপোনালোকক দেখাম আমাৰ গাঁৱৰ কিছু সৌন্দৰ্য। চ' বলক চাওক, ভাল লাগিলে ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই। ঘৰৰ পৰা ওলালোঁ, এতিয়া যাওঁ অলপ। চাই লওক আপোনালোকে, মোৰ ঘৰৰ কাষতে এখন নদী আছে। এইখন নদী চাই লওক, ব্ৰিজ আছে, নদীখনৰ নাম হ'ল পাঁচনৈ নদী, পাঁচনৈ ৰিভাৰ। চাই লওক এইখন দলং, এইখন নেশ্যনেল হাইৱে, হাইৱে নম্বৰ 15। চাই লওক ধুনীয়াকৈ চাই লওক, এইখন চাই আছে। এইখন এইখন কলেজ, আমাৰ কলাগুৰু বিষ্ণু ৰাভা কলেজ ওচৰতে আছে। বাৰু কাকো ওলাই যাওঁ। এইখন দলং, দলঙত এতিয়া নাযাওঁ কিয়নো লকডাউন চলি আছে, গ'লে পুলিচে কোবাব, তাৰ বাবে নাযাওঁ আৰু। চাই লওক এইখনে দলং হয়, তাত শ্মশান ঘাটো আছে। চাই লওক বলক পিছফালে যাওঁ এবাৰ। চাই লওক গৈ আছো মই। চাই লওক খুব ধুনীয়া পৰিৱেশ। মোৰ গাঁওখনে একদিন আপোনালোকক ভালকৈ দেখাই দিম, এতিয়া নাযাওঁ এইফালে। এইবিলাক ধুনীয়া পৰিৱেশ, আমাৰ নদীখন এখন চেলফি স্পটো হয়, কলেজৰ ল'ৰা ছোৱালীবোৰে আহি চেলফি মাৰি থাকে। গতিকে আপুনিও আহিলে আহিব পাৰে। ওৰাং প্ৰাচনৈৰী পাঁচনৈ ৰিভাৰ। চাই লওক এখন আমাৰ দাদাৰ পুখুৰী হয়, মাছ খালে আহিব পাৰে, ন' প্ৰব্লেম। চাই লওক এইখন মোৰ গাঁও হয়, গাঁও মানে মোৰ ঘৰ এইফালে হয়, এইটো গাঁও পৰে আৰু। চাই লওক এইফালেও আৰু গাঁও আছে। খুব সুন্দৰ পৰিৱেশ। আমাৰ পুখুৰ বলক যাওঁ এতিয়া আকৌ ঘৰৰ ফালে। ধুনীয়াকৈ বোল্ডাৰ দি বান্ধি দিছে নদীখন যাতে না ভাঙে।
এদিনে আপোনালোকক ভালকৈ দেখাই দিম লকডাউন খোলাৰ পিছত। আজি ইমানে দেখালোঁ বাৰু, চাই সুন্দৰ পৰিৱেশ, সবফালে গ্ৰীণ, চাই লওক। আজি ইমানে, দেখা হ'ব আকৌ নেক্সট ভিডিঅ'ত। বাই বাই।